ভিউয়ার্স আপোনাক সরকারে দিব 12,000 টাকা এখন টয়লেট বনাবলৈ এখন টয়লেট বনাবলৈ আপোনাক সরকারৰ তৰফৰ পৰা আপোনাক দিব 12,000 টাকা আপুনি এখন টয়লেটৰ বাবে কেনেকৈ আবেদন কৰিব আৰু কেনেকৈ আপুনি 12,000 টাকা লাভ কৰিব আজি ভিডিঅটোত আপুনি সম্পূৰ্ণ জানিব পাৰিব সো আপুনি সম্পূৰ্ণ জানিবলৈ হলে ভিডিঅটো প্ৰথমৰ পৰা হেখলৈ সম্পূৰ্ণকৈ চাব আৰু এই ভিডিঅটো যদি আপোনাৰ হেল্পফুল হয় বা এই ভিডিঅটোৰ পৰা যদি আপোনাৰ উপকাৰ হয় বা হেল্প হয় তেনেহলে আপুনি ভিডিঅটো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা নতুন নতুন চৰকাৰৰ আসনৰ খবৰ আপুনি সকলো মানুহৰ আগত পাবলৈ আপুনি মোৰ চেনেলটো সাবস্ক্রাইব কৰি ঘণ্টাটো বজাই ৰাখি আপুনি অল নোটিফিকেশ্যন অন কৰি ৰাখিব আৰু তেতিয়া কিন্তু আপুনি এনেকুৱা নতুন নতুন চৰকাৰৰ আসনৰ খবৰ আপুনি সকলো মানুহৰ আগত পাই যাব তেন্তে আহক দেৰি নকৰি আমি আৰম্ভ কৰো মূল প্ৰচেষ্টা আপুনি কেনেকৈ এখন টয়লেটটো আবেদন কৰিব আৰু 12,000 টকা লাভ কৰিব হাই ভিউয়ার্স ভিডিঅ'ৰ ডিসক্রিপশনত এটা লিংক দিয়া আছে আপুনি সেই লিংকটোৰ ওপৰত ক্লিক কৰিলে আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি এইফালে চাওক এপ্লিকেণ্ট লগিন আপুনি তলফালে যাব তলফালে অহাৰ পিছত আপুনি এইফালে চাব নিউ এপ্লিকেণ্ট ক্লিক হিয়ার আপুনি ইয়াত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি এইফালে চাব এপ্লিকেণ্ট ৰেজিষ্ট্ৰেচন আপুনি এইফালে চাব নেম ইয়াত আপুনি আপোনাৰ নাম লিখিব লিখাৰ পিছত আপুনি এইফালে চাব মোবাইল নাম্বাৰ ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো লিখিব লিখাৰ পিছত ইয়াত আপুনি এটা আপোনাৰ ইমেইল আইডি দিব আপোনাৰ ইমেইল নম্বৰটো দিয়াৰ পিছত আপুনি এইফালে চাব এড্ৰেছ ইয়াত আপুনি আপোনাৰ এড্ৰেছ লিখিব লিখাৰ পিছত আপুনি এইফালে চাব ষ্টেট আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব আপুনি এইফালে চাব আসাম আপুনি ইয়াত ক্লিক কৰিব তাৰপিছত আপুনি এইফালে চাব আইডি টাইপ আপুনি ইয়াত ক্লিক কৰিব এইফালে চাব পান কাৰ্ড ভোটাৰ আইডি কাৰ্ড পাছপোৰ্ট সো আপোনাৰ লগত যোনটো ডকুমেণ্ট আছে আপুনি সেইটো ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত আপুনি এইফালে চাব আইডি নাম্বাৰ আপুনি যোনটো ডকুমেণ্ট ছিলেক্ট কৰিলে সেই ডকুমেণ্ট নাম্বাৰটো আইডি নাম্বাৰটো আপুনি ইয়াত ইণ্টাৰ কৰি দিব ইণ্টাৰ কৰাৰ পিছত আপুনি এইফালে চাব ইণ্টাৰ দা কোড আপুনি এই কেপচাৰ কোডটো আপুনি ইয়াত বহুৱাই দিব যদি আপুনি এই কেপচাৰ কোডটো বুজি নাপায় তেনেহলে আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি আকৌ এটা নতুনকৈ এনেকুৱা কেপচাৰ কোড পাব আপুনি সেইটো ইয়াত বহুৱাই দিব সো মই এইখিনি সম্পূৰ্ণকৈ বহুৱাই আছো আপুনি এইখিনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি এইফালে চাব ৰেজিষ্টাৰ আপুনি ইয়াত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি এইফালে চাব ইয়োৰ লগিন আইডি এইটো হ'ল আপোনাৰ লগিন আইডি আপুনি এই নাম্বাৰকেইটা ক'ত বা লিখি ৰাখিব নহ'লে আপুনি এটা স্ক্ৰীনশ্বট মাৰি ৰাখিব তাৰপিছত আপুনি এই হোমৰ ওপৰত এটা ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত আকৌ এই পেজটো আহিব আপুনি আকৌ তলফালে যাব আপুনি তলফালে অহাৰ পিছত আপুনি এইফালে চাব এপ্লিকেণ্ট গিট অন টাইম পাছ আপুনি ইয়াৰ ওপৰত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব তাৰপিছত আপুনি এইফালে চাব এপ্লিকেণ্ট গিট অন টাইম পাছত ইয়াত আছে লগিন আইডি আপুনি যোনটো লগিন আইডি কপি কৰিলে আপুনি সেইটো ইয়াত বহুৱাই দিব বা আপোনাৰ ফোন নাম্বাৰ বা ইমেইলত এটা এছ এম এছ আহিছে আৰু সেই এছ এম এছত এখন লগিন আইডি আছে আপুনি সেইটো ইয়াত বহুৱাই দিব বহুৱাৰ পিছত আপুনি আপোনাৰ ইমেইল আইডিটো ইয়াত বহুৱাই দিব তাৰপিছত আপুনি এই কেপচাৰ কোডটো আপুনি ইয়াত বহুৱাই দিব মই এইখিনি বহুৱাই আছোঁ আপুনি চাই ল'ব আপুনি এইখিনি সম্পূৰ্ণকৈ বহুৱাৰ পিছত আপুনি এইফালে চাব ছেণ্ড অন টাইম পাছৱৰ্ড আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা অপশ্যন আহিব আপুনি এইফালে চাব অন টাইম পাছৱৰ্ড হেজ বিন ছেণ্ড টু ৰেজিষ্টাৰ ইমেইল বা মোবাইল আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত আৰু ইমেইল নম্বৰত এটা অন টাইম পাছৱৰ্ড পঠোৱা হৈছে আপুনি তাৰপিছত অ'কে ইয়াত ক্লিক কৰিব আপুনি অ'কে অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি এইফালে চাব হোম আপুনি ইয়াত ক্লিক কৰিব তাৰপিছত আপুনি আকৌ এই পেজটোত আহিব তাৰপিছত আপুনি এইফালে চাব এপ্লিকেণ্ট লগিন লগিন আইডি ইয়াত আপুনি আপোনাৰ লগিন আইডিটো বহুৱাব বহুৱাৰ পিছত আপুনি এইফালে চাব পাছৱৰ্ড আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ইমেইলত এটা পাছৱৰ্ড আহিছে সেই পাছৱৰ্ডটো আপুনি ইয়াত বহুৱাই দিব আপোনাৰ লগিন আইডি আৰু আপোনাৰ ওৱান টাইম পাছৱৰ্ডটো ইয়াত বহুৱাৰ পিছত আপুনি এইফালে চাব এটা কেপচাৰ কোড আছে আপুনি এইটো ইয়াত বহুৱাই দিব বহুৱাৰ পিছত আপুনি লগিন আপুনি ইয়াত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইয়াত থাকিব আপোনাৰ নাম তাৰপিছত ইয়াত থাকিব আপোনাৰ লগিন আইডি ইয়াত আপুনি চাব কাৰেণ্ট পাছৱৰ্ড আপোনাৰ ফোন নম্বৰ বা ইমেইলত যিটো পাছৱৰ্ড আহিছিল সেই পাছৱৰ্ডটো আপুনি ইয়াত বহুৱাব তাৰপিছত এইফালে চাব নিউ পাছৱৰ্ড ইয়াত আপুনি আকৌ এটা নতুনকৈ পাছৱৰ্ড বনাব
বনোৱাৰ পিছত আপুনি এইফালে চাব কনফাৰ্ম নিউ পাছৱৰ্ড, এই পাছৱৰ্ডটো আপুনি আকৌ ইয়াত এন্টাৰ কৰি দিব। সো আপুনি এখন কেনেকৈ পাছৱৰ্ড বনাব মই ডেমোটো দেখুৱাই দিছোঁ, আপুনি এনেকুৱাকৈ বহাব, বহুৱাৰ পিছত আপুনি এই ক্যাপচাৰ কোডটো আপুনি ইয়াত বহুৱাব। আপুনি এইখিনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি তলফালে চাব চেঞ্জ পাছৱৰ্ড, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ থাকিব, আপুনি তলফালে যাব। সো আপুনি কি কি ডকুমেণ্ট দিব লাগিব এইখিনি ইয়াত চাব পাৰিব, এইফালে চাই ল'ব আপুনি। তাৰপিছত আপুনি এইফালে চাব, তাৰপিছত আপুনি এইফালে চাব এই নাম্বাৰ জিঅ'গ্ৰাফিকেল পাৰ্টিকুলাৰ্ছ, ষ্টেট আসাম থাকিব ইয়াত, ডিষ্ট্ৰিক্ট আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰি ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি এইফালে চাব ইউ এল বি নেম, ইয়াৰ পৰা আপুনি আপোনাৰ ইউ এল বি, ইয়াৰ পৰা আপুনি আপোনাৰ ইউ এল বি নেমটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপুনি ৱাৰ্ড নম্বৰ ইয়াত লিখি দিব। অ'কে, লিখাৰ পিছত আপুনি তলফালে আহিব, আপুনি এইফালে চাব নেম অফ এপ্লিকেণ্ট, ইয়াত আপুনি আপোনাৰ নাম লিখিব। লিখাৰ পিছত ইয়াত চাব জেণ্ডাৰ, ইয়াৰ পৰা আপুনি আপোনাৰ জেণ্ডাৰটো ছিলেক্ট কৰিব, মেল ফিমেল। আপুনি আপোনাৰ দেউতাকৰ নামটো এণ্টাৰ কৰিব বা আপোনাৰ স্বামীৰ নামটো এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত আপুনি এইফালে চাব মোবাইল নম্বৰ, ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত তাৰপিছত আপুনি এইফালে চাব ৰেচিডেণ্টেল এড্ৰেছ, ইয়াত আপুনি আপোনাৰ এড্ৰেছটো এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত আপুনি আপুনি ছয় নম্বৰত চাব এক্সিষ্টিং টয়লেট, আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ন' এক্সিষ্টিং টয়লেট, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপুনি আঠ নম্বৰত আহিব, এইফালে চাব ডু ইউ হেভ আধাৰ নম্বৰ, যদি আপোনাৰ আধাৰ কাৰ্ড থাকে তেনেহ'লে আপুনি ইয়েছ লিখিব, আৰু নেথাকিলে ন' লিখিব। এইফালে চাব সাত নম্বৰ, আপুনি সাত নম্বৰ নিলিখিলেও চলিব, কিয়নো যিবিলাকৰ আগত এনেকুৱাকৈ ৰঙা ৰঙত ষ্টাৰ মাৰ্ক নাই সেইবিলাক আপুনি নিলিখিলেও চলিব। তাৰপিছত আপুনি এইফালে চাব আকৌ আছে আঠ নম্বৰ এ, ইয়াত আপুনি আপোনাৰ যিটো আধাৰ কাৰ্ডৰ নম্বৰ আছে সেই নম্বৰটো আপুনি ইয়াত এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত আপুনি তলফালে যাব, তাৰপিছত আপুনি এইফালে চাব ন নম্বৰ, আপুনি ন নম্বৰ নিলিখিলেও চলিব, কিয়নো ইয়াত কিয়নো ইয়াৰ আগত ষ্টাৰ মাৰ্ক নাই। তাৰপিছত আপুনি নাইন এইট আহি যাওক, বেংক একাউণ্ট ডিটেইলছ, এইফালে আছে আই এফ চি কোড, আপোনাৰ বেংকৰ পাছবুকত যিটো আই এফ চি কোড আছে সেইটো আপুনি ইয়াত এণ্টাৰ কৰিব। এণ্টাৰ কৰি আপুনি চাৰ্চ ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ বেংকটো কোন বেংক ইয়াত ডাটা শ্ব' কৰিব। তাৰপিছত এইফালে চাব একাউণ্ট নাম্বাৰ, ইয়াত আপুনি আপোনাৰ একাউণ্ট নম্বৰটো এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত ইয়াত আকৌ এবাৰ আপুনি কনফাৰ্ম কৰি দিব আপোনাৰ একাউণ্ট নম্বৰটো। তাৰপিছত আপুনি এইফালে চাব পাছবুক ফাৰ্ষ্ট পেজ স্কেনেড কপি, ইয়াত আপুনি আপোনাৰ বেংকৰ পাছবুকৰ প্ৰথম কপিটো আপুনি ফটো মাৰি ইয়াত আপলোড কৰিব। আপোনাৰ ফটোৰ চাইজ হ'ব লাগিব জে পি জি, পি এন জি, এনেকুৱা চাইজ হ'ব লাগিব, আৰু আপোনাৰ ডকুমেণ্ট হ'ব লাগিব মিনিমাম এশ কেবিৰ তলত হ'ব লাগিব। আপুনি যদি ফটোৰ চাইজ মিলাব নেজানে তেনেহ'লে আপুনি মোক কমেণ্ট কৰিব, মই আপোনাক দেখুৱাই দিম। তাৰপিছত আপুনি দহ নম্বৰত আহি যাব, এইফালে চাব ফটোগ্ৰাফ, ইয়াত আপুনি আপোনাৰ এটা পাছপৰ্ট চাইজ ফটো আপলোড কৰিব, আৰু ফটোৰ চাইজ হ'ব লাগিব মিনিমাম পঞ্চাছ কেবি। যদি আপুনি আপোনাৰ ফটোৰ চাইজ মিলাব নেজানে আপুনি মোক কমেণ্ট কৰিব। তাৰপিছত আপুনি এই ফৰ্মখন এবাৰ সম্পূৰ্ণকৈ চেক কৰিব, চেক কৰাৰ পিছত আপুনি তলফালে আহিব, এইখিনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি আই এগ্ৰি ইয়াত ক্লিক কৰিব। তাৰপিছত আপুনি এইফালে চাব এপ্লাই, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ নামত এটা টয়লেট আবেদন সম্পূৰ্ণ হৈ যাব, আৰু আপোনাৰ নামত এটা টয়লেট চেংচন হোৱাৰ পিছতে কিন্তু আপোনাৰ একাউণ্টত বাৰ হাজাৰ টকা সোমাই যাব। সো বন্ধু বান্ধৱীসকল, এনেকুৱাকৈ আপুনি এখন টয়লেট আবেদন কৰিব পাৰিব আৰু বাৰ হাজাৰ টকা লাভ কৰিব পাৰিব। সো এই ভিডিঅ'টো আপোনাক কেনেকুৱা লাগিছে আপুনি কিন্তু মোক কমেণ্ট কৰি জনাব। যদি আপোনাৰ এই ভিডিঅ'টো হেল্পফুল হয় বা আপোনাৰ সহায় হয় বা উপকাৰ হয় তেনেহ'লে কিন্তু আপুনি মোৰ ভিডিঅ'ত এটা লাইক কৰিব, আৰু আৰু আগলৈ এনেকুৱা গুৰুত্বপূৰ্ণ চৰকাৰী নতুন নতুন আঁচনিৰ খবৰ আপুনি সকলো মানুহৰ আগত পাবলৈ আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰি ৰাখিব, আৰু তেতিয়া কিন্তু আপুনি এনেকুৱা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন সকলো মানুহৰ আগত পাই যাব। সো আজিৰ বাবে ইয়াৰ পৰা বিদায় লৈছোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, ধন্যবাদ।